হাই ফ্ৰেণ্ডসকল, যোৱা কেইদিনমান আগত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, যিটো ভিডিঅ'ত মই কৈছিলোঁ যে ঘৰত যদি ইলেক্ট্ৰিচিটি মিটাৰ সংযোগ থাকে, অৰ্থাৎ বিদ্যুৎ সংযোগ থাকে, তেওঁলোকক এটা এটাকৈ ফেন বিনামূলীয়া দিয়া আছে চৰকাৰৰ ফালৰ পৰা। চ' ফ্ৰেণ্ড, সেই যিটো তথ্য, সেই তথ্যখিনি কিন্তু সম্পূৰ্ণভাৱে মোৰ ভুল আছিল, বা সেই ইনফৰ্মেশ্যনটো মই সম্পূৰ্ণকৈ ভুল দিছিলোঁ। কিয়নো আপোনালোকে এই ভিডিঅ'টো যদি সম্পূৰ্ণভাৱে চাই থাকে, তেনেহ'লে কিন্তু গম পাব কিয় আচলতে কেছটো কি হৈছিল। তাৰ কেইদিনমান আগতে কিন্তু মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত মই কৈছিলোঁ যে চাৰি চাৰিটাকৈ LED বাল্ব ফ্ৰী দি আছে চৰকাৰৰ ফালৰ পৰা। আৰু সেই ভিডিঅ'টো চোৱাৰ পিছত কিন্তু বহুতসংখ্যক মানুহে LED বাল্ব ফ্ৰীত লাভ কৰিছে, আৰু তাৰ আগতে বহুতসংখ্যক মানুহে কিন্তু LED বাল্ববোৰ পাইছিল। চ' ফ্ৰেণ্ডসকল, এতিয়া মোৰ কথাটো হ'ল যে মই তেনেহ'লে কিয় আপোনালোকক এই ভুল ইনফৰ্মেশ্যনটো দিছিলোঁ যে এটা এটাকৈ ফ্ৰীত ফেন দি আছে। চ' ফ্ৰেণ্ডসকল, যেতিয়া মই LED বাল্ববোৰ লৈ আছিলোঁ বা আনিবলৈ গৈছিলোঁ, তেতিয়া যিজন ব্যক্তিয়ে LED বাল্ববোৰ দি আছিল, সেইজন ব্যক্তিয়ে কৈছিল যে ইয়াৰ পিছত এটা এটাকৈ ফেন দিয়া হ'ব। চ' ফ্ৰেণ্ড, মই ভাবিছিলোঁ যে যদি LED বাল্ববোৰ ফ্ৰীত দি আছে, তেনেহ'লে কিন্তু ফেনটো হয়তো ফ্ৰীত দিব। মই সেই হিচাপতে মই তেনেকৈ এটা ধাৰণা কৰিলোঁ, আৰু মই ভাবিছিলোঁ যে ফেনটো ফ্ৰীত দিব, আৰু সেইজন ব্যক্তিয়েও কিন্তু মোক কোৱা নাছিল যে ফেনটোত ফ্ৰী দিবনে টকা লাগিব। সেয়েহে মই ইনফৰ্মেশ্যনটো দিছিলোঁ যে আপোনালোকক যে এটা এটাকৈ কিন্তু ফেনো ফ্ৰীত দিয়া হ'ব। কিন্তু বন্ধু বান্ধৱসকল, সেই ইনফৰ্মেশ্যনটো সম্পূৰ্ণভাৱে ভুল আছিল, কিয়নো ফেনটো কিন্তু সম্পূৰ্ণ ফ্ৰীত দিয়া হোৱা নাই। সেইজন ব্যক্তিয়েও কিন্তু মোক কোৱা নাছিল যে ফেনটো ফ্ৰীত দিয়া হ'ব বা টকা লাগিব, এনেকুৱা কোৱা নাছিল। মই জাষ্ট ভাবিছিলোঁ যে LED বাল্ববোৰ যদি ফ্ৰীত দি আছে, তেনেহ'লে ফেনটো হয়তো ফ্ৰীতেই দিব, আৰু সেইবাবে আপোনালোকক এই ইনফৰ্মেশ্যনটো দিছিলোঁ। আচলতে মেইন যিটো কথা সেইটো হ'ল যে ফেন দি আছে ঠিকেই, কিন্তু ফেনটো LED বাল্বৰ নিচিনা সম্পূৰ্ণ বিনামূলীয়াত বা ফ্ৰীত দিয়া নাই। মই যেতিয়া যোৱাকালি এই ফেন আনিবলৈ গৈছিলোঁ, তেতিয়া সেইজন ব্যক্তিয়ে মোক জনায় যে এই ফেনটো সম্পূৰ্ণ ফ্ৰী নহয়, ফেনটোৰ মূল্য হ'ল 1500 টকা, কিন্তু ছাবচিডি কৰি এই ফেনটোৰ মূল্য লৈ আছে তেওঁলোকে 1000 টকা, অৰ্থাৎ 1000 টকা দিলে আপুনি ফেনটোহে পাব। অৰ্থাৎ 1500 টকাৰ ফেন আপুনি 1000 টকাত পাই যাব, কিন্তু এইটো সম্পূৰ্ণ বিনামূলীয়াত দিয়া নহয়। এইটো হ'ল মূল কথা ফেনৰ। চ' আপোনালোকে যদি ফেনটো ল'ব বিচাৰে, তেনেহ'লে 1000 টকাত ল'ব পাৰিব। ত' ফ্ৰেণ্ড, মই কিয় এই ভুল ইনফৰ্মেশ্যনটো আপোনালোকক দিছিলোঁ, নিশ্চয় আপোনালোকে আশা কৰোঁ বুজি পাইছে। চ' যদি বুজি পাইছে, তেনেহ'লে নিশ্চয় মোক ক্ষমা কৰি দিব মোৰ চেনেলৰ তৰফৰ পৰা, আৰু মোৰ ফালৰ পৰাও আপোনালোকক মই চৰি বুলি কৈ দিছোঁ। আৰু লগতে আজিৰ যিটো থাম্বনেইল মই লগাইছোঁ, ফ্ৰীত ফেনৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব, এইটো কাৰণতে এনেকৈ থাম্বনেইল বনাইছোঁ, যাতে আপোনালোকে এই ভিডিঅ'টো চাই, কিয়নো অলৰেডি মই যিটো ফেনৰ বিষয়ে ভিডিঅ' আপলোড কৰিছিলোঁ আগত, সেই ভিডিঅ'টো অলৰেডি 1 লাখতকৈ অধিক মানুহক চাইছে। সেইকাৰণে যাতে তেওঁলোকে এই ভিডিঅ'টো দেখিবলৈ পায়, আপুনি যদি সেই ভিডিঅ'টো চাইছে, এই ভিডিঅ'টো নিশ্চয় চালে নিশ্চয় গম পাব যে এই কথাটো মানে সঁচা কথাটো কি। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় শুদ্ধ ইনফৰ্মেশ্যন যিটো সেইটো পাই গ'লে। মই অজানিতে আপোনালোকক এটা ভুল ইনফৰ্মেশ্যন দিছিলোঁ, সেয়েহে আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ড, ভাইটি, বন্ধু বুলি মোক ক্ষমা কৰি দিব। মোৰ চেনেল আৰু মোৰ তৰফৰ পৰা আপোনালোকক মই চৰি বুলি কৈছোঁ। চ' আপোনালোকে যাতে ভুল ইনফৰ্মেশ্যন দিয়াৰ বাবে কোনেও বেয়া নাপায়, কিয়নো মই ভুল ইনফৰ্মেশ্যন দিয়াৰ বাবে আকৌ মই মানে বুজি পালোঁ যে বা জানিলোঁ যে এইটো ইনফৰ্মেশ্যন মোৰ ভুল হৈছে, সেয়ে কিন্তু এই ভিডিঅ'টো মই বনাই দিছোঁ। আৰু লগতে সেই আগৰ ভিডিঅ'টো মই অলৰেডি ডিলিট কৰি দিছোঁ, আপোনালোকে নিশ্চয় চাব পাৰিব যে সেই ভিডিঅ'টো মই ডিলিট কৰি দিছোঁ। চ' ফ্ৰেণ্ডসকল, আজিলৈ ইমানেই।